পেট ভৰি থাকে ন ইহঁতৰ। পানী দিলে কি কাৰণে গুচি যায়? পাইছানে? বোলা নগছ কিবা নগছ থালখন নগছ কিবা থালখন নগছ কিবা শিৱ মন্দিৰ আছে দিছা ভিতৰত লাডু হনুমান কী হনুমান কী নন্দন হনুমান কী জয় হনুমান কী জয়
আমি এটা ওলাই আহিলোঁ মন্দিৰৰ পৰা, বোলা এইটো দি দিয়া এখন। খুব ধুনীয়া গধুৰ মন্দিৰৰ পৰিৱেশ। মুখবন্ধাল কেনেকৈ লৈছিলো পাৰিম বাহাদুৰ নে বিয়া হোৱাৰ পিছত মই কি এনেকুৱা কিয় দিব বাইদেউ সৰ্বমংগল মংগল